নাম শ্ৰী ৰেখা বৰুৱা। মই ৰঙালী বিহুৰ এটা কবিতাৰে আপোনালোকৰ বিহুৰ শুভেচ্ছা জনাইছোঁ। ৰঙালী বিহুৰ এই কবিতাটিৰ নাম আহ্বান ৰঙালী বতৰ। আহ ঐ ৰঙালী ডেকা ল'ৰা, জীয়াৰী বোৱাৰী লুইত পৰিয়া, সকলোৰেই মিলি সমন্বয়ৰ সংস্কৃতি অটুট ৰাখি, কৃষ্টি সংস্কৃতি আৰু নানা উপজাতি বহাগক আদৰো আমি হাত বাউলি দি। নিমাক্ষী ব্ৰহ্মপুত্ৰৰ পাৰত বহি জাক জাক চৰায়ে দিয়ে প্ৰতিধ্বনি। বিহুৰ সুৰীয়া সেই কুলি চৰাই মাতত নাচনী ঢুলীয়া মন বলিয়া কৰে। বিহুৰ মৃদু সুৰত স্তব্ধ হয় নদী, দুয়ো কাষে নিস্তব্ধৰে শুনে কাণ পাতি। হাত ভনীত নাচনীয়ে হাত মেলি নাচে, উজনিৰ নামনি গাঁৱে ভূঞে। কত যে বিহুৱাই ঢোল পেঁপা বজায়, কঁকালৰ টঙালি মূৰৰ গামোচা ঘূৰাই, ৰংঘৰ কাৰেংঘৰ সাক্ষী কৰি অসমীয়া সংস্কৃতি অটুট ৰাখি ওলাই আহা নানা জাতি উপজাতি একতাৰ ডোলেৰে বান্ধিম আমি। চ'তৰ লঠঙা গা গছবোৰে বহাগৰ বতৰতেই মূৰ দাঙি উঠে, সেউজীয়া কুঁহিপাতে শালি জালি থাকে নিয়ৰৰ কণিকা তাৰ কাষে কাষে। কেঁচু কুমটি আৰু ভেকুলীবোৰেও আন্ধাৰৰ গইনালৈ চিঞৰি মাতে, শংকৰ আজান পীৰৰ দেশত থাকি সংস্কৃতিৰ বাতাবৰণ দিছোঁ আমি। অলিয়ে গলিয়ে সেই বিহুনাম গাই বহাগক আদৰো, আহ ঐ ৰঙালী ডেকা ল'ৰা, জীয়ৰী বোৱাৰী লুইত পৰিয়াই। নমস্কাৰ।